প্রশাসনের কঠোর নীতি নির্দেশনার পিছতো ভণ্ডালী অব্যাহত আছে একাংশ বাস চালকর আজি পুয়ার ভাগতে সুরাপান করে এগারী চালকে দুর্ঘটনাত পতিত করলে এখন স্কুল বাস অবশ্যই সৌভাগ্যক্রমে ছাত্র ছাত্রী সকল রক্ষা পড়ল কিন্তু আন এখন বাহনত খুন্দিয়াই থ গুছি গেল মাঝমজিয়া চলাচল করে থাকা হয়েছে এনে ধরনের একাংশ স্কুল বাস সুরাপান করে মারিয়া পাবলিক স্কুলের বাস চালকে মহতিয়াই নিয়ে এখন চারিচকিয়া বাহন আর এখন দোকান পদপথত যে দোকান থাকে তেনেকা এখন দোকানও মহতিয়াই লয়ে গেছে আর মারিয়া পাবলিক স্কুলের শেহতিয়াকৈ পরিবহন পরিদর্শকর দলও উপস্থিত হয়েছে আরক্ষী বাস চালক দেবেন কলিতাক আটকও করেছে পিছত সুরাপান করে বাস চলার বাতিলও করা হয়েছে অনুজ্ঞাপত্র এয়া হয়েছে যিনি নীতি নিয়ম থাকে সেইখিনি কিন্তু প্রশ্ন উত্থাপন হয়েছে যে 1 আগস্টের সকল স্কুল বাসতে সিসিটিভি স্থাপনের কেতবর ব্যবস্থা লবর পরিবহন বিভাগে নির্দেশ জারি করেছিল কিন্তু এতিয়া আজির দিনটোর যে ঘটনা সংঘটিত হল ই সকলবোর যে ফুটুকার ফেন তাকে যেন প্রমাণ করিলে কারণ দেখবলে পাওয়া গেল 1 আগস্ট যেটা ইমানখিনি নীতি নির্দেশনা আছিল ইমানখিনি নীতি নির্দেশনা দিয়া হয়েছিল স্কুল কর্তৃপক্ষের সঙ্গে যেহেতু পরিবহন বিভাগে কথা পাতিছিল আর তাতো দেখবলে পাওয়া গেছিল বৈঠক অনুষ্ঠিত হয়েছিল ঠিক তেনে ধরনের চালকসকলক আহি পরিবহন বিভাগে বুঝাইছিল পরিবহন নিগমের পর বিষয়া কর্মচারী সকল আহি চালকসক বুঝাইছিল চালকসকলক তারপর জিপিএস বা সিসিটিভির প্রসঙ্গ যেটা উল্লেখ হয়েছিল গতি সকলে একটা আশা প্রকাশ করেছিল যে এটা স্কুল বাসর যিসমূহ দুর্ঘটনা হয় বা যুব দৌরাত্ম বুলিয়ে কব পারি চালকর বা কণ কণ ছাত্র ছাত্রী সকলক এখন বাসত উঠাই নি চালকে যে ধরনের দৌরাত্ম প্রদর্শন করে আনকি পুয়ার ভাগত প্রতিযোগিতাও দেখবলে পাওয়া যায় ইখন স্কুলের বাসর সহ আন এখন স্কুলের বাসর যে প্রতিযোগিতা সেয়াও দেখবলে পাওয়া যায় আর এই কণ কণ শিশুসকলে সেই সকল কথা বুঝি নুঠে আর যার ফলত বহু ডর ডর ঘটনা হওয়ারও নজির আছে কিন্তু এই সকলবর রোধ করিবর বাবে সরকার তথা একটা ব্যাগম বিভাগে পরিবহন বিভাগে কিছু সিদ্ধান্ত শেহতিয়াক গ্রহণ করেছিল আমি যদি চাও তেতিয়ালে আজি কিছুদিন পূর্বে আন এখন বিদ্যালয় হলি চাইল্ড স্কুলেরও দুজনক চালক এগারী চালকে এগারী কণমানী ছাত্রীকে দুষ্কর্ম করবর বাবে লৈ যাওয়া বলেও অভিযোগ উত্থাপন হয়েছিল তার পরবর্তী সময়ত এগারী চালকে ড্রাগস সেবন করে থাকার প্রমাণ পাওয়া গেছিল গতি সেয়া আরক্ষী ধরেছিল বা আরক্ষী জালত পড়েছিল অভিভাবকর অভিযোগের ভিত্তিত আর আজি যে ঘটনা সংঘটিত হল বাসখন যদি চা যায় এই স্কুল বাসখন যদি চা যায় তো শিহরি উঠিব কারণ অনুমান করব পারি যে কিমান ডাঙর একটা দুর্ঘটনা সংঘটিত হয়েছে কিন্তু সৌভাগ্যক্রমে কণ কণ ছাত্র ছাত্রী সকল রক্ষা পড়েছে কিন্তু এখন আন এখন বাহন এখন চারিচকিয়া বাহন মহতিয়াই লৈ গেছে আনকি সেই চারিচকিয়া বাহনখনও ভাঙি চুরমার হয়েছে এখন পদপথর দোকান মহতিয়াই লৈ গেছে এগারী মহিলা আঘাতপ্রাপ্ত হয়েছে এয়াই হয়েছে অটপালি চালকর সুরাপায়ী চালক আর পুয়ার ভাগতে সুরাপান করে চালকগিয়ে এই বাসখন স্কুল বাসখন চলাইছিল যখন বাস মারিয়া পাবলিক স্কুলত এটা কর্তৃপক্ষ জবাবদিহি হব বা পরিবহন বিভাগের বা পরিবহন নিগমের লোক ইতিমধ্যে তাত উপস্থিত হয়েছে গৈ স্কুলখনত উপস্থিত হয়েছে গৈ চারিজন আছে বলে কৈছে আমি যেটু পাইছো তাহলে থানাত আমি গীতানগর পুলিশ স্টেশনত আমি গলো তাতে রাতেপা খবর পাওয়া লগে লগে চারিজন স্টুডেন্ট আছে আর কোনো একো ইঞ্জিউর হওয়া নাই যখন গাড়ি রুকি আছে তাতো সিহঁতরও একো ইঞ্জিউর হওয়া নাই আমি জাস্ট স্পট চালো আর লগতে কার কি কেনে কি আমি তদন্ত করে আছো এটাও এইটা অ্যাজ পার লো মতে হব যেটু মানে এটা হয়েছে সাপোজ তার গাড়ির অ্যাক্সিডেন্ট হয়েছে আমি অ্যালকোহল ডিটেক্ট হয়েছে যিজন ড্রাইভিং করে আছে সো সেইটো আইনের মতে হব তার লাইসেন্সও সাসপেন্ড হব স্কুল বাস আজিকালি তো বহু স্ট্রিক্ট হয়ে আছে আমার সুপ্রিম কোর্ট গাইডলাইন্স আছে চাইল্ড প্রটেকশন রাইটস এইবিল আছে তারপর আর আমার জিএস দিয়ে আছে গাইডলাইন্স আরটিএ গাইডলাইন্স আছে সেই মতেও হব অ্যাকশন তো সেইটো মতে হব হেরালো হয় তার উত্তর কোনে দিল দ্বিতীয় মহোদয় আমি অনুরোধ জানাও তাতে তেখেতে গধূলি চেকিং করার দরে রাতেপা স্কুল বাস সমূহক চেকিং করার ব্যবস্থা করব গাড়ি রখাই থাকা আছে মোর এখন তো ইয়াতে থাকে ঠেলা গাড়িখন সাইডতে থাকে থাকিলে মোর গাড়িখনের আগত মানে এখন বাহন রাখি থাকা আছে সরু বাহন স্টুডেন্ট থে আসলে গ্রুপলত থে আই কিনে গাড়িখন উঠিছিলে আর যাবলৈ স্টুডেন্ট থে আহি তাতে পিছফালে পরে মারিয়া পাবলিক স্কুলে বাসে মারি দিলে আই দি বাসখন সেইখন গাড়ি মানে পুরা মহতিয়াই আনি কিনে মোরখনও মহতিয়াই দিলে সরু গাড়িখানক মহতিয়াই আনোতে মোর এই ঠেলা গাড়িখনতো মহতিয়াই দিলে মানে তারপর আনি মহতিয়াই নলাত পড়িলে এইখন এনেকে বাসিলে আর এইখন আর
আছিল প্ৰত্যক্ষদৰ্শীৰ ভাষ্য সঁচাকৈ এই বাছ চালকসমূহক আচলতে নাকি কোনে লগাব বিশেষকৈ স্কুল বাছ চালক কিয় তেওঁলোকে নিজে সেই কথাখিনি দায়িত্ব সহকাৰে গ্ৰহণ নকৰে যে তেওঁলোকে যেতিয়া এখন বাছ চলায় সেই বাছখনত বহু কণ কণ ছাত্ৰ ছাত্ৰী থাকে আমি এই মুহূৰ্তত এগৰাকী অভিভাৱকৰ সৈতে সংযুক্ত হৈছোঁ সঞ্জীৱ শৰ্মা ডাঙৰীয়া বাতৰিৰ মাজলৈ স্বাগতম আৰু আজি যিটো বিষয় বা আজি যিটো প্ৰসংগ আমি ইতিমধ্যে আপুনি জানিছেই যে এখন স্কুল বাছক লৈ পেলাই আজি কিছুদিন ধৰি বিভিন্ন ধৰণৰ এনেধৰণৰ খবৰ আমাৰ হাতত আহি পৰিছে আপুনিও জানে বা সকলোৱে জানে আজি কিছুদিনৰ পূৰ্বে আন এখন বিদ্যালয়ৰ স্কুল বাছতো দুটাকৈ ঘটনা সংঘটিত হৈছে আজি যিটো হ'ল য'ত পৰিবহণ নিগমে ইমানখিনি যিহেতু তেওঁলোকৰ ওপৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে বহুখিনি নীতি নিৰ্দেশনা নতুনকৈ দিছে তাৰপিছত কিন্তু এনেকুৱা ধৰণৰ এটা ঘটনা হ'ল যে চালকগৰাকীয়ে সুৰাপান কৰি বাছখন চলাই আনিছে গতিকে এই ক্ষেত্ৰত এই চালকসকলে কেনেধৰণে দায়িত্ব ল'ব দায়িত্ব আচলতে কাৰ হয় পৰিবহণ নিগমে নিজৰ কাম কৰিছে এখন স্কুলে হয়তো নিজৰ কাম কৰিছে দায়িত্ব দি দিছে এজন চালকৰ ওপৰত গতিকে এই কথাবোৰে আচলতে সকলোতকৈ বেছি ভয় লগা কথাটো হৈছে ছাত্ৰ ছাত্ৰীসকলৰ জীৱনটোক লৈ নহয় ইয়াৰ ক্ষেত্ৰত আপুনি এই ঘটনাটোক দুৰ্ভাগ্যজনক বুলি ক'লেই নহ'ব বা ক'ব নোৱাৰি দুৰ্ভাগ্যজনক বুলি কৈয়ে শান্ত থাকিব নোৱাৰি ই সঁচাকৈ এটা আশ্চৰ্যজনক বিষয় আৰু এই ক্ষেত্ৰত আমি মৰ্মে মৰ্মে কেতিয়াবা অভিভাৱক হিচাপে উপলব্ধি কৰোঁ যেতিয়া আমি বাছখনত স্কুলৰ বাছত আমাৰ ল'ৰা ছোৱালীবোৰ পঠাই দিওঁ কেতিয়াবা কেতিয়াবা এনেকুৱা বৰ ঘটনা শুনিলে আমি নিজে সন্দিহান হৈ পৰোঁ কি হ'ব ঘূৰি আহিব নে নাই কেইদিনমান আগতে হলিচেল স্কুলত যিটো ঘটনা হৈছিল ঠিক তেনেকুৱা ঘটনা আগে পিছেও হৈ থাকে এই ক্ষেত্ৰত স্কুল কৰ্তৃপক্ষৰো কিছুমান কৰিবলগীয়া আছে বেছিভাগ স্কুলত আমি দেখা পাওঁ স্কুল কৰ্তৃপক্ষই এটা বিশেষ শ্ৰেণীক স্কুল মানে গাড়ীবোৰ দি দিয়ে কণ্ট্ৰেকচুৱেল বেচিছত আৰু দায়িত্ব এটা হিচাপে দি দিয়ে কিন্তু স্কুলে প্ৰত্যক্ষভাৱে ক'ৰবাত ক'ৰবাত জড়িত নহয় যেন লাগে আৰু ছেকেণ্ডলি আপোনাৰ এই গোটেইবোৰৰ ক্ষেত্ৰত যদিও স্কুলৰ দায়িত্ব দিছে দায়িত্ব দিয়াৰ পিছত ড্ৰাইভাৰজনৰ বা সেই পৰিচালকজনৰ এইটোৱেই কাম নহয় যে মই গাড়ীখন চলাই নিছোঁ যেনেকৈ যেনেকৈ নি ল'ৰা ছোৱালীবোৰক দিছোঁ মোৰ দায়িত্বটো সামৰিছোঁ এই ক্ষেত্ৰত স্কুল কৰ্তৃপক্ষৰ ফালৰ পৰাই হওক বা পৰিবহণ বিভাগৰ ফালৰ পৰাই হওক এই যিসকল স্কুল বাছৰ চালক আছে বা মানে কৰ্মী আছে তেওঁলোকক এটা মনস্তাত্ত্বিক বা মানসিকভাৱে তেওঁলোকক সুস্থ হয়নে নহয় তাৰ কাৰণে কিন্তু পৰীক্ষা লোৱাৰ এটা ব্যৱস্থা কৰিব লাগে বা তেওঁলোকক মাজে সময়ে এটা কাউন্সেলিং বুলি যিটোক কয় কাৰণ তেওঁলোকৰ হাতত 50-60 ল'ৰা ছোৱালীৰ জীৱন থাকে এই গোটেইখিনিত গোটেই ক্ষেত্ৰত বিষয়টোত তেওঁলোকক যদি আমি মানসিকভাৱে সুস্থ কৰি তোলোঁ বা তেওঁলোকৰ চিভিক চেন্স বুলি যিটো কয় চিভিক চেন্সটো তেওঁলোকৰ আছেনে নাই প্ৰত্যেকটো দায়িত্ব একো একোটা বিভাগে পালন কৰাৰ লগতে এজন মানুহৰো দায়িত্ব নাথাকে জানো যাৰ ওপৰত ন্যস্ত হৈ থাকে কিন্তু বহুখিনি শিশুৰ জীৱন আপুনি এই ক্ষেত্ৰত তেখেত আমাৰ সমাজত এটা স্টেটিষ্টিক প্লিজাৰ বুলি মানুহে কিছুমান উপলব্ধি কৰে যে আপুনি দেখিব ৰাস্তাত যেতিয়া গৈ থাকিব নিজৰ ল'ৰাটো বাইকত আছে কিন্তু আন এজন শিশু মাকে লৈ ৰাস্তাটো ক্ৰছ কৰিব 10 মিনিট ৰখি থাকিবলৈ কোনো চাইড নিদিয়ে এইবোৰ মানুহৰ এটা মানসিক প্ৰবৃত্তি বুলি ক'ব খোজো আমাৰ সমাজত গতিকে এনেকুৱা ক্ষেত্ৰত আপুনি একেদিনাই বা আমি টক শ্ব কৰিয়েই আমি বা আলোচনা কৰিয়েই ইয়াতে সীমাবদ্ধ থাকিলে শেষ কৰিব নোৱাৰো গতিকে এনেকুৱা ক্ষেত্ৰত যিসকলক সুকীয়াভাৱে স্কুল বাছৰ ক্ষেত্ৰতে কৈছো যিহেতু স্কুল বাছৰ ভিতৰত তেখেতসকলৰ কাউন্সেলিং হ'ব লাগে মোৰ হিচাপত তেখেতসকলৰ চিভিক চেন্স আছে নে নাই তেখেতসকলৰ সমাজৰ প্ৰতি তেখেতসকল মানে সচেতন হয়নে নহয় দায়বদ্ধ হয়নে নহয় বা এই যে 50-60-40 ল'ৰা ছোৱালীৰ ভৱিষ্যতক লৈ তেওঁলোকে সদায় অহা যোৱা কৰে তাত তেওঁলোকৰ সেইটো এটা বৃত্তিগত পেচা এই বৃত্তিগত পেচাটোৰ মাজতে তেওঁলোকে সমাজৰ প্ৰতি স্কুলৰ প্ৰতি ল'ৰা ছোৱালীৰ জীৱনৰ প্ৰতি তেওঁলোকৰ দায়বদ্ধতাও দেখাব লাগিব আৰু তাৰ কাৰণে তেওঁলোকে মানসিকভাৱে প্ৰস্তুত হয়নে নাই মই এটা মই মানে অনুভৱ কৰোঁ যে তেনেকুৱা ক্ষেত্ৰত কেতিয়াবা কাউন্সিলিঙৰ প্ৰয়োজন হয় আৰু স্কুল কৰ্তৃপক্ষৰ ইয়াত কৰিবলগীয়া থাকে মই কিছুমান স্কুলত দেখা পাওঁ তেওঁলোকে জাষ্ট এটা কণ্টেক্ট দি থৈ দিয়ে কিন্তু তেওঁলোকে নিজে দায়িত্বটো নলয় তেনেকুৱা ক্ষেত্ৰতো কিন্তু এনেকুৱা ধৰণৰ প্ৰব্লেম হয় আৰু যিটো পৰিবহণ বিভাগৰ পৰা দিছে ইয়াৰ 2-3 বছৰমান আগতেও আমি শুনিছিলোঁ যে জিপিএছ ছিষ্টেম কৰিব লাগিব দৰাচলতে কৰা নহ'ল কিন্তু এইবাৰ যিহেতু চৰকাৰে
বা পরিবহন বিভাগে ব্যবস্থাটো লৈছে খুব সুদৃঢ়ভাবে ব্যবস্থা লোক আৰু যদি জুনে নকৰে তেতিয়া স্কুল বাছে উঠাই দক আৰু আৰু কঠোৰ হক আসলে আৰু কঠোৰ হক নিচে ধন্যবাদ জনাইছো আপোনাক সঞ্জীৱ শর্মা ডাঙৰিয়া গতিকে পৰিবহন বিভাগ আৰু অলপ কঠোৰ হক আৰু বিশেষকৈ এনে ধৰণৰ হুৰা পাই চালকৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ শাস্তি দিয়ক যাতে আৰু এজন চালকে দ্বিতীয়বাৰ এনে ধৰণৰ কাম কৰাৰ আগতে দুবাৰকৈ তেওঁ ভাবিব পাৰে যিয়ে নহওক এই আমি ইতিমধ্যে কৈ গৈছো যে এগৰাকী চালক এগৰাকী উদ্দণ্ড চালক তেওঁ সাংবাদিকৰ আগতো সংবাদ মাধ্যমৰ আগতে তেওঁ বহুখিনি উত্তেজিত হৈ কথা কৈছিল তেওঁ হুৰা পান কৰা নাই বুলি কৈছিল গতিকে তেওঁ আগদিনাখন তেওঁ চিকিৎসালয়ত আছিল যাৰ ফলত তেওঁ টোপনি ক্ষতি হৈছিল আৰু সেইবাবে তেওঁ এই দুৰ্ঘটনা সংঘটিত কৰা বুলি তেওঁ জনাইছিল আৰক্ষীৰ আগত আৰু সংবাদ মাধ্যমৰ আগত যিয়ে নহওক কিন্তু এগৰাকী চালকে সুৰা পান কৰি আছিল তেওঁ অনুজ্ঞাপত্ৰ ইতিমধ্যে বাতিল কৰা হৈছে ব্ৰেকিং নিউজ তিনিচুকীয়া যান বাহন আৰক্ষীৰ আত্মহত্যা মৃত যান বাহন আৰক্ষীগৰাকী দিন সোণোৱাল চাৰ্ভিছ পিষ্টলেৰে মূৰত গুলী আত্মহত্যা কৰিলে সোণোৱালে তিনিচুকীয়া সদৰ আৰক্ষী থানাৰ চহৰ পৰিদৰ্শক সোণোৱাল থানাৰ আৱাসতে আত্মহত্যা আৰক্ষী বিষয়াগৰাকী পুনৰ কৈছো তিনিচুকীয়া যান বাহন আৰক্ষী আত্মহত্যা কৰাৰ দৰে ঘটনা সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু সমগ্ৰ অঞ্চলটোতে চাঞ্চল্যৰ সৃষ্টি কৰিছে মৃত যান বাহন আৰক্ষীগৰাকীৰ দিন সোণোৱাল বুলি জানিব পৰা গৈছে উপাসনা আছে আমাৰ সৈতে সংযুক্ত হয় উপাসনা অধিক জানিম আপোনাৰ পৰা হয় পাপুৰি নিশ্চয়কৈ এই মুহূৰ্তত চাঞ্চল্য বিৰাজ কৰিছে সমগ্ৰ তিনিচুকীয়াত কিন্তু তিনিচুকীয়াৰ যিহেতু যান বাহন সহ আৰক্ষী বিষয়া বৰ্তমান এই মুহূৰ্তত বৰ্তমান তেখেত যিহেতু আত্মহত্যা কৰিছে বুলি ইতিমধ্যে আমি জানিবলৈ পাইছোঁ আৰু বৰ্তমান সমগ্ৰ অঞ্চলটোতে চাঞ্চল্য সৃষ্টি কৰিছে আৰু এই মুহূৰ্তত বৰ্তমান মই তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত যিটো উপস্থিত আছোঁ আৰু ক'ব লাগিব যিটো আৰক্ষী বিষয়াজন যিহেতু যেতিয়া ডিউটি অৱস্থাত কৰ্মৰত অৱস্থাত তেখেত ইতিমধ্যে মৃত্যুৰ মুখত পৰে তেখেত নিজেই নিজকে গুলিয়াই হত্যা কৰে আৰু তাৰপিছত দেখা গৈছে তেখেতক ততাতৈয়াকৈ যিহেতু লৈ অহা হয় অসামৰিক চিকিৎসালয়লৈ কিন্তু চিকিৎসালয়লৈ লৈ অহাৰ পিছত গম পোৱা যায় যে তেখেত মৃতক ঘোষিত কৰে যিহেতু চিকিৎসালয় চিকিৎসকে আৰু এই মুহূৰ্তত মোৰ সহযোগীয়ে বৰ্তমান দৃশ্য দেখাইছে এক অতি বেদনামূলক দৃশ্য যিহেতু কিহৰ কাৰণে এই ঘটনা সংঘটিত হৈছে সেয়া এতিয়া বৰ্তমান জানিব পৰা হোৱা নাই আৰু আমি কথা পাতিবলৈ যত্ন কৰিছিলোঁ আৰক্ষী বিষয়াৰ সৈতে কিন্তু কৈছে কিছু সময়ৰ পিছতহে আমাক জনাব পাৰিব যে কিহৰ কাৰণে হৈছে আমি এক্সক্লুচিভ দৃশ্য দেখাইছোঁ এতিয়া নিউজ অধীনৰ দৰ্শকক যে যিহেতু কৰ্মৰত অৱস্থাত তেখেতে ইতিমধ্যে আত্মহত্যা কৰিছিলে নিজৰ ছাৰ্ভিচ লিভৰ ফালে তেখেতে আত্মহত্যা কৰিছিলে আৰু এটা কথা ক'ব লাগিব পাপৰি এই মুহূৰ্তত যিহেতু তিনিচুকীয়া জিলাত যিহেতু দ্বিতীয়টো ঘটনা কিন্তু প্ৰথমটো ঘটনা যিহেতু এমাহ পূৰ্বে যোৰহাটত চেলেঙাত যিটো হৈছিলে এজন চাব ইনস্পেক্টৰ ধন্যবাদ জনাওঁ উপাসনা কিন্তু পৰৱৰ্তী খবৰত আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হয় আৰু অধিক খবৰ আমি লাভ কৰিম পৰৱৰ্তী বাতৰিত সংযুক্ত হ'ম কিন্তু পুনৰ এবাৰ আমি ক'ব বিচাৰিছোঁ যে থানাৰ আৱাসতে তেওঁ অন ডিউটি তেওঁ কৰ্মৰত অৱস্থাত থাকোঁতে ছাৰ্ভিচ পিষ্টলেৰে নিজকে গুলিয়াই আত্মহত্যা কৰিছে মৃত যান বাহন আৰক্ষীগৰাকীৰ নাম হৈছে দিন সোণোৱাল